নমস্কাৰ টাইমটো দৰ্শকলৈ লৈ আহিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ আৰু লোমহৰ্ষ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে তামোলপুৰত সংঘটিত হৈছে লোমহৰ্ষ হত্যাকাণ্ডৰ ঘটনা আৰু স্বামীয়ে হত্যা কৰিলে পত্নীক আৰু এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে তামোলপুৰত এক লোমহৰ্ষ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে স্বামীয়ে নৃশংসভাৱে হত্যা কৰে পত্নীক পত্নীক হত্যা কৰাৰ পিছতে আত্মহননৰ চেষ্টা চলায় স্বামীয়ে আৰু ঘটনা সংঘটিত হৈছে তামোলপুৰৰ বগৰীখুটি গাঁৱত সুৰাৰ ৰাগীত মাতাল হৈ স্বামী ৰাজকুমাৰ দাসে সংঘটিত কৰে হত্যাকাণ্ড পত্নীক আক্ৰমণ কৰাৰ উপৰিও কন্যাকো আক্ৰমণ কৰে ৰাজকুমাৰ দাসে ৰাইজে ঘটনাৰ খবৰ দিয়াৰ পিছতে উপস্থিত হয় নাগৰিজুলি আৰক্ষী তামোলপুৰৰ বগৰীখুটি গাঁৱত এই ঘটনা সংঘটিত হৈছে ৰাজকুমাৰ দাস নামৰ এগৰাকী ব্যক্তিয়ে তেওঁৰ পত্নীক নৃশংসভাৱে হত্যা কৰে আৰু সুৰাৰ ৰাগীত মাতাল হৈ এই হত্যাকাণ্ড সংঘটিত কৰিছে বুলি জানিব পৰা গৈছে আৰু পত্নীক হত্যা কৰি নিজেও আত্মহত্যাৰ চেষ্টা চলায় ৰাজকুমাৰ দাসে আৰু পত্নীক আক্ৰমণ কৰাৰ উপৰিও কন্যাকো আক্ৰমণ কৰিছিল ৰাজকুমাৰ দাসে আৰু ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে স্বামী ৰাজকুমাৰ দাসক তামোলপুৰৰ বগৰীখুটিৰ গাঁৱত এই লোমহৰ্ষ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে স্বামীয়ে নৃশংসভাৱে হত্যা কৰিছে পত্নীক সন্ধিয়া এটা হত্যাকাণ্ড এটা সংঘটিত হৈছিলে মঙ্গলবাৰে ৰাজকুমাৰ দাস নামৰ ব্যক্তি এজনে কিবা পাৰিবাৰিক দলক লৈ পেলাই নিজৰ ঘৈণীয়েক আৰু ছোৱালীজনীক মাৰিছিলে কুঠাৰ আৰু কাঁচিৰে মাৰিছিলে ঘৈণীয়েকজনী মৃত্যু হৈছে আৰু ছোৱালীজনীক সন্ধ্যাৰ আগে আগে প্ৰায় 4-5টামান বজাত তেখেতৰ ঘৰত পূৰা হাল লৈ আছে হাল লৈ আমি যালোঁ গ'লোঁ যাই পেলাই চালোঁ তেখেতৰ হাজবেণ্ডটো মানে হাতত কুঠাৰ লৈ থৈ আছে মানুহ ঘৰত যাব নোৱাৰে কোনো মানে যোনে যায় তাকে দৌৰাই আৰু তাৰ গলত মানে কাঁচি এটা হাততে কাঁচি লৈ থিয় হৈ থাকে তাৰ ওচৰত মানে নিজৰ গলটো কাটি দিওঁ নিজেই আৰু তেখেতৰ হাজবেণ্ড তেওঁ নিজৰ মূৰটো কোবাইছে হাজবেণ্ডটো নিজেই কোবাইছে তেওঁৰ মূৰত তাৰপিছত মিছেজ আছিল মিছেজ চাইছোঁ দূৰত পৰি আছে মিছেজকে কোবাইছে তাৰে ছোৱালী এজন আছিল ছোৱালীয়ে কোবাইছে ছোৱালীও তাতেই পৰি আছে পিছত আগে থানাত ফোন কৰলাক ফোন কৰাৰ পিছত থানা আইচি চাৰ গলাক যাই ফেলে এই ৰাজকুমাৰ দাসক উঠাই আনিছে আৰু তেখেতৰ ফেমিলিক এম্বুলেঞ্চত উঠাই ফেলে আজি সন্ধ্যাৰ টাইমত 2 নম্বৰ পৰিগতিত ৰাজকুমাৰ দাসে তেওঁক পত্নীক কোঠাৰেৰে আঘাত কৰি মাৰ্ডাৰ কৰিলাক মানে মাৰ্ডাৰ কৰিছে তাৰপিছত মই থানাত ফোন মাৰিলোঁ থানাত ফোন মাৰোঁতে ছাৰে গৈছে আই চি চাৰ গেলাক তাৰপিছত এম্বুলেঞ্চক ফোন মাৰিলোঁ এম্বুলেঞ্চ আহিলাক আহি কিনে তাৰপিছত এম্বুলেঞ্চক উঠাই কিনে আহিলোঁ সেই তামোলপুৰত মেডিকেলত অনাৰ পিছত মানে পত্নীটো মানে মৃত্যু হৈছে সংকটজনক আমাৰ ছোৱালীজনী জি এম চি লৈ প্ৰেৰণ কৰা হৈছে ছোৱালীজনী ক'ত জখম হৈছে গম পাইছেনে মূৰত হৈছে মূৰত কিহেৰে কোঠাৰেৰে কোঠাৰেৰে কোবাইছিল ন হয়